সমুখত হেঁপাহৰ দুৰ্গা পূজা আৰু যিহেতু দুৰ্গা পূজালৈ মাত্ৰ দুটা দিন বাকী আছে আৰু এই মুহূৰ্তত দেখা গৈছে সমগ্ৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ইনিবোধে সকলোৱে প্ৰস্তুতি চলাইছে মণ্ডপসমূহ আটক ধুনীয়াকৈ সজাই তোলা হৈছে আৰু প্ৰতিটো মণ্ডপত দেখা গৈছে শেষ প্ৰস্তুতিত সকলোৱে ব্যস্ত হৈ পৰিছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ শ্ৰীপুৰীয়াৰ পূৰ্বাঞ্চল দুৰ্গা পূজাত আৰু পূৰ্বাঞ্চল দুৰ্গা পূজা যিটো প্ৰতিবাৰে নতুন নতুন কনচেপ্টৰে ইতিমধ্যে তিনিচুকীয়াবাসীৰ মই মন জয় কৰিবলৈ সক্ষম হয় আৰু এই মুহূৰ্তত দেখাইছে মোৰ সতীৰ্থ আছে দৃশ্য এইবাৰ তেওঁলোকে যিটো নতুন এটা কনচেপ্ট লৈ আহিছে যিহেতু যুৱক যুৱতীৰ মাজত যিহেতু এই মুহূৰ্তত যদি নিশাজাতীয় যদি দ্ৰব্য আছে বা ড্ৰাগছ হওক বা সকলোৱে যিটো আজি সেৱন কৰি যে দেখা গৈছে এই যি যুৱক যুৱতীসকলে আচলতে মৃত্যুৰ মুখত পৰিবলগীয়া হৈছে তাৰ বাবে তেওঁলোকে আজি নতুন প্ৰচেষ্টাৰে এইবাৰ খুব মণ্ডপটো আটক ধুনীয়াকৈ সজাই পৰি তুলিছে যিহেতু যাতে নৱ যুৱ প্ৰজন্মক এটাই মেছেজ দিবলৈ যত্ন কৰিছে এই পূজা কমিটিয়ে যে এই যি নিচাজাতীয় দ্ৰব্য যি ড্ৰাগছ হওক বা কানি যি এই আজি নৱপ্ৰজন্ম যদি তিনিচুকীয়া জিলাত বিশেষকৈ দেখা গৈছে তেওঁলোকে এতিয়া বৰ্তমান সেই সেৱন কৰি বহুতো যুৱক যুৱতী মৃত্যুমুখত পৰিছে সেয়া যাতে তেওঁলোকে নকৰে আৰু নতুনকৈ তেওঁলোকে যাতে নিজৰ জীৱন যাতে আৰম্ভ কৰিব পাৰে আৰু কোনো যাতে এই যুৱক যুৱতীসকলে আচলতে যুৱ প্ৰজন্মই যাতে এই যি ড্ৰাগছৰ যি তেওঁলোকে কবলত পৰিছে সেয়া নকৰি যাতে তেওঁলোকে সুন্দৰভাৱে জীৱন যাপন কৰিব পাৰে তাৰ বাবে এই যি পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটিয়ে আজি খুব সুন্দৰ এক পদক্ষেপ আচলতে হাতত লৈছে আৰু সমাজক তেওঁলোকে যিহেতু মেছেজ দিবলৈ এটা যত্ন কৰিছে যে আচলতে ন' ড্ৰাগছ বুলি এই যি মণ্ডপটো হাতত ধুনীয়াকৈ সজাই তোলা হৈছে আৰু মোৰ লগত যিহেতু কমিটিৰ সদস্যসকল আছে মই কিছু কথা জানিব বিচাৰিম দাদা এক সুন্দৰ মেছেজ সমাজক দিবলৈ আপোনালোকে যত্ন কৰিছে আৰু প্ৰতিবাৰে এই পূজা কমিটিয়ে দেখা গৈছে এটা খুব সুন্দৰ কনচেপ্ট লৈ আহে এইবাৰ দেখা গৈছে এটা নতুন কনচেপ্ট কি ক'ব যিহেতু এইবাৰ আমি পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটি আমাৰ 52 ইয়াৰ্ছ পালন কৰি আছোঁ প্ৰত্যেক বছৰে আমাৰ এইমটো এইটোৱে থাকে যে সমাজক এটা মেছেজ দিব পাৰোঁ প্ৰত্যেক বছৰে আমি এটা থিম লৈ আহোঁ যদি ক'বলৈ এইটো বেয়া নহ'ব যে গোটেই তিনিচুকীয়াত আমি এটা থিম পূজা কৰোঁ বুলি তো এই বছৰ আমাৰ থিমটো হ'ল এণ্টি ড্ৰাগছৰ ওপৰত চ' ইয়াত আমি দেখাব বিচাৰিছোঁ কেনেকৈ আমাৰ ইয়ং এজ যেনেকৈ সিহঁতি ড্ৰাগছত সোমাই আছে বা চিগাৰেটটোতো আজিকালি কমন হ'ল কাৰণ ফেশ্বন হ'ল তো আমি এইটো থিম দি দেখুৱাই আছোঁ যে আপুনি যদি ড্ৰাগছ এডিক্টেড হয় তেনে আপোনাৰ ইফেক্টটো কি হয় যেনে মানুহে অকল গম পায় যে চিগাৰেট খালে কেঞ্চাৰ হয় এইটো নহয় যে চিগাৰেট খালে বহুত বেমাৰ আছে এইকেইটা আমি গোটেই থিম ৱাইজ কৰি দেখুৱাই আছোঁ প্লাছ আপোনাৰ এইটো কেনেকৈ মানে মানুহে উভৰিব পাৰে এইটো যদি বাহিৰত আহিব পাৰে তাৰ কাৰণে আমি এটা ৰিহেব চেণ্টাৰ বনাইছোঁ এইটো আমাৰ যদি আপুনি পেণ্ডেলৰ ভিতৰত সোমায় তেতিয়া আপুনি চাব এটা ডাঙৰ ঘড়ী চলি আছে সেইটো ঘড়ীটো আমি এইটো দেখুৱাইছোঁ যে যোনটো আমাৰ টাইমটো কাৰো কাৰণে ৰখি নাথাকে যোনটো আপোনাৰ বেয়া টাইম চলি আছে বা আপুনি যদি নিচাও কৰি আছে সেইটো আপোনাক ৰখি নাথাকে চ' আপোনাক সেইটো উভৰিব লাগে বা বাহিৰত আহিব লাগে চ' এইটো পেণ্ডেল দি আমি এইটো মেছেজ দি আছোঁ ড্ৰাগছৰ পৰা কেনে আপুনি বাহিৰত ওলাই যাব এক সুন্দৰ এক বাৰ্তা যিহেতু বিভিন্ন ঠাইৰ পৰা আছে ইতিমধ্যে দেখা গৈছে যে সকলোৱে আছিলে এই যি মণ্ডপ আটক ধুনীয়াকৈ সজাই তুলিছে তেওঁলোকে চাবলৈ আহিছে কিয়নো এক সুন্দৰ বাৰ্তা সমাজক দিছে মোৰ লগত আৰু লোক আছে মই সুধিব বিচাৰিম কি ক'বা যুৱ প্ৰজন্ম হিচাপে যিহেতু তুমি ক'ৰ পৰা আহিছা মই ধুবুৰীৰ পৰা আহিছোঁ মই অৰুণাচলত কাম কৰোঁ আজি আহি থাকোঁতে এইটো কনচেপ্টৰ কথা শুনিলোঁ শুনি পেলাই এপাক আহি পেলাই নিজে চাবলৈ মন গ'ল আৰু খুবেই ভাল লাগিছে কনচেপ্টটো কাৰণ আজিকালি আমাৰ ইয়ং জেনেৰেশ্যন হওক বা আগৰ জেনেৰেশ্যনৰ পৰা যোনটো চলি আহিছে এই প্ৰব্লেমটো এড্ৰেছ কৰিবলৈ যোনটো পদক্ষেপ সিহঁতে গ্ৰহণ কৰিছে সেইটো খুবেই প্ৰশংসনীয় আৰু মই ভাবোঁ যে গোটেই ডেক'ৰেশ্যন হোৱাৰ পিছত আৰু ধুনীয়াকৈ ফুটি উঠিব বস্তুখিনি আৰু খুবেই ভাল লাগিছে আৰু এইটো মেছেজ যাতে ইয়ং জেনেৰেশ্যনে পায় সেইটোৰ কামনা কৰিছোঁ হয় নিশ্চয়কৈ যিহেতু মই অকণমান ভিতৰত সোমাই যাবলৈ যত্ন কৰিম যিটো শেষ পৰশ দিয়াত আচলতে যি মৃৎশিল্পীয়ে হওক বা কাৰিকৰসকলে সকলোৱে ব্যস্ত হৈ আছে দেখাব বিচাৰিছোঁ যে শেষ পৰশ দিয়াত ব্যস্ত হৈ আছে যিহেতু মাথো দুটামান দিন বাকী আছে শাৰদীয় দুৰ্গা উৎসৱলৈ আৰু এই মুহূৰ্তত দেখা গৈছে উখল মাখল পৰিৱেশ আচলতে ৰাজ্যজুৰি কিন্তু এই মুহূৰ্ততো যিহেতু তিনিচুকীয়াত এইখন পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটিয়ে প্ৰতিবাৰ নতুন নতুন কনচেপ্টৰে যিহেতু তিনিচুকীয়াবাসীৰ মন জয় কৰিবলৈ সক্ষম হয় আৰু এইবাৰো দেখা গৈছে ঠিক একেই পৰিৱেশ যিহেতু ইয়াতেই যিহেতু তেওঁলোকে এই কমিটিতে আচলতে যুৱক যুৱতীসকল একেলগে মিলি আচলতে তেওঁলোকে এই কনচেপ্টটো লৈছে আৰু এইবাৰ যিহেতু ড্ৰাগছৰ কবলত আচলতে ক'ব লাগিব যিহেতু সকলোৱে এই যি যুৱক যুৱতীসকলে এতিয়া বৰ্তমান পৰিছে নিউ জেনেৰেশ্যনত তেওঁলোকক এটা মেছেজ দিব যত্ন কৰিছে যে তেওঁলোকে যাতে এই সকল বস্তুৰ পৰা যদি বিৰত থাকে থাকি যাতে তেওঁলোকে নিজৰ জীৱন যাতে সুন্দৰকৈ উদযাপন কৰিব পাৰে তাৰে কামনা কৰিছে